নমস্কাৰ বিয়লি হেডলাইন ষ্টুডিঅ'ত মই অস্মিতা গোস্বামী আৰু ইতিমধ্যে পিঁয়াজৰ দাম বৃদ্ধিক কেন্দ্ৰ কৰি উত্তপ্ত হৈ পৰিছে বিধানসভাৰ মজিয়া আমি পোনপটীয়াকৈ লৈ গৈছোঁ এই মুহূৰ্তত আৰু পিঁয়াজৰ দাম বৃদ্ধিক লৈ উত্তপ্ত হৈ পৰিছে বিধানসভা জনাইছোঁ যোগান মন্ত্ৰীৰ মন্তব্যৰ পিছতেই হুলস্থূলীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে কংগ্ৰেছৰ দিনত পিঁয়াজৰ দামৰ কথা ক'লে মন্ত্ৰী ফণী ভূষণে আৰু উত্তপ্ত পৰিস্থিতি পিঁয়াজক কেন্দ্ৰ কৰি আমি পিঁয়াজ আনিব লাগে ক'ৰ পৰা আমি আনিব লাগে ৰাজস্থানৰ পৰা মধ্যপ্ৰদেশৰ পৰা কৈছিল নেকি আপুনিও ৱাকআউট কৰিলে নেকি মই দেখা নাই এতিয়া ঠিক আছে কওক না ছাৰ আমি পিঁয়াজ আনিব লাগে ৰাজস্থান মধ্যপ্ৰদেশ গুজৰাট মহাৰাষ্ট্ৰ বিহাৰ ৱেষ্ট বেংগল কৰ্ণাটক অন্ধ্ৰপ্ৰদেশ এইবিলাক ৰাজ্যৰ পৰা আমি ছাৰ পিঁয়াজ আনিব লাগে কিন্তু কথাটো হৈছে এটা বিভিন্ন কাৰণত যে এইবাৰ আচলতে লেটলি মনচুন আহিছে প্ৰায় তিনি চাৰি সপ্তাহ পিছত পলমকৈ মনচুন আহিছে আৰু অতিপাত বৰষুণ হৈছে আৰু যাৰ ফলত আচলতে এই মহা বিশেষকৈ নাচিকত সেই নাচিকত পিঁয়াজৰ খেতি তেনে যথেষ্ট পৰিমাণে নষ্ট হৈছে যাৰ ফলত এতিয়া আচলতে পিঁয়াজৰ দাম উদ্ধকৰণ হৈছে এতিয়া আজিৰ মোৰ এই মুহূৰ্তত আমি ৰাজ্যখনে অকল ৰাজস্থানৰ আহাৰৰ পৰা আমি পিঁয়াজ আনো আৰু এতিয়া আজিৰ যিটো আহাৰৰ পিঁয়াজৰ দাম তাৰমানে ৰাজস্থানৰ পিঁয়াজৰ দাম হৈছে তাত তাৰমানে উৎপাদনস্থলীত পিঁয়াজৰ দাম হৈছে ৮২ ৰ পৰা ৮৪ টকা আৰু আহাৰৰ দাম হৈছে ৮০ ৰ পৰা ৮৫ টকা আৰু ইন্দোৰ হৈছে ৮২ ৰ পৰা ৮৪ টকা আজিৰ দিনটোত আমি নাচিকৰ পৰা পিঁয়াজ আনিব নোৱাৰোঁ এইকাৰণে যে নাচিকৰ পিঁয়াজবিলাক ইয়াত আনিব লাগিলে ৭ দিন ৮ দিন লাগিলে সেই পিঁয়াজবিলাক পচি যায় কিনিছোঁ বুলি গোট চুকাই না পচি যায় গতিকে আমি আনিব নোৱাৰোঁ এতিয়া আমি এই মুহূৰ্তত আমাৰ ৰাজ্যখনত অকল আলুৱা ৰাজস্থানৰ পৰা পিঁয়াজ আহি আছে ৰাজস্থানৰ পৰা যে পিঁয়াজ আছে ৰাজস্থানৰ পিঁয়াজৰ তাতে মূল্য হৈছে ৮০ ৰ পৰা ৮৫ টকা আমাৰ ৰাজ্যখনত আহে তাৰ পৰা ট্ৰাকেৰে আনে ১ কেজি আলু পিঁয়াজত খৰচ পৰে তাৰমানে মোটামুটি ৯ৰ পৰা ১০ টকা তাৰমানে প্ৰত্যেকটো ইয়াত যিটো লেণ্ডিং কষ্ট আজি কিন্তু ৰাজস্থানৰ পৰা অনা পিঁয়াজৰ লেণ্ডিং কষ্ট ইয়াত তাৰমানে অসমত ৯০ টকাৰ পৰা ৯২ টকা গতিকে ৯০ টকাৰ পৰা ৯২ টকা হ'লে ইয়াতে আমাৰ তাৰমানে যিহেতু পেৰিচিবল গুডছ সেইবিলাক তাৰমানে আমাৰ ইয়াত তাৰমানে বিশেষকৈ গুৱাহাটীত ৬ টকা পাইকাৰ তাৰমানে হ'লচেলৰ ৰেটতকৈ ৬ টকা পাইকাৰী তাৰমানে লাভ কৰিবৰ কাৰণে আমি উপায়ুক্ত ডাঙৰ এখন তাৰমানে নটিচ দিছে জাননি দি জাৰি কৰিছে গতিকে তাৰমানে ৬ টকা তেওঁলোকে লাভ কৰিব পাৰে ৰিটেইলাৰে যদি ইয়াতে ৯০ টকা হয় তেন্তে ইয়াত তাৰমানে ডাঙৰ ৯৬ টকা কম কাষ্টমাৰে পাব ৯৬ টকা এতিয়া যে অসমতে যে অকল পিঁয়াজৰ মূল্য বৃদ্ধি হৈছে এই চাৰে এনেকুৱা নহয় মই কেইখনমান ঠাই বৰ্তমানৰ তাৰমানে যিটো প্ৰাইচ মনিটৰিং চেলৰ তথ্য অনুসৰি মই কৈছোঁ এইটো আমাৰ নহয় এইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ প্ৰাইচ মনিটৰিং চেল এই খাদ্য সামগ্ৰীবিলাক আমি সকলোৱে দেখিছোঁ যে বহিৰাজ্যৰ পৰা আহে বিশেষকৈ শ্ৰীৰামপুৰৰ পৰা ট্ৰাকেৰে এই বস্তুবিলাক আমাৰ ৰাজ্যখনৰ ভিতৰলৈ আহে আৰু যেতিয়া এই ট্ৰাকেৰে বস্তুবিলাক আহে তেতিয়া বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰীবিলাক যেনেকৈ কণী মাছ মাংস আলু এই গোটেইবিলাকৰ ওপৰত চিণ্ডিকেট হয় চৰকাৰে চিণ্ডিকেট নাই বুলি কৈছে কিন্তু মই দৃঢ়তাৰে সদনত কৈছোঁ যে ইয়াৰ ওপৰত কিন্তু চিণ্ডিকেট চলি আছে আৰু এই চিণ্ডিকেটৰ ওপৰত চৰকাৰৰ কোনো ধৰণৰ কণ্ট্ৰল নাই গতিকে আপোনালোকে দেখিছে মূল্য বৃদ্ধি এইকাৰণে হ'বলৈ পাইছে যে গোটেই ৰাজ্যখন এটা নিয়ন্ত্ৰণহীন ব্যৱস্থা চলি আছে আজি খুচুৰা ব্যৱসায়ীসকল যিসকলে ব্লেক মাৰ্কেটিয়াৰ্ছ কৰে কলা ব্যৱসায়ী বুলি কওঁ সেইবিলাকৰ ওপৰত চৰকাৰৰ কোনো ধৰণৰ নিয়ন্ত্ৰণ নাই আজি আপোনালোকে চাব আমি তথ্য সহকাৰে এই কথাখিনি আমি চৰকাৰক জনাইছোঁ যে আজি অসমৰ ভিতৰতে এখন জিলাত যদি আলুৰ দাম কিবা এটা হৈছে আৰু আন এখন জিলাত তাৰ দামটো বেলেগ গতিকে এই যে এটা আন ইউনিফৰ্ম এটা দাম সেইটো কথা আমি চৰকাৰক সকীয়াই দিছোঁ যে এইটো কিয় হ'বলৈ পাইছে ইয়াৰ জৰিয়তে এইটোৱে জল জল পটপটকৈ প্ৰকাশ পাইছে যে গোটেই এটা নিয়ন্ত্ৰণহীন ব্যৱস্থা আৰু তাৰ কাৰণে চৰকাৰ কঠোৰ হোৱা প্ৰয়োজন আৰু আমি সেইকাৰণে এইটো কথা কৈছোঁ আৰু লগতে আপোনালোকে দেখিছে অৰ্থনৈতিক মন্দাৱস্থা গোটেই দেশখনতে অৰ্থনৈতিক মন্দাৱস্থা হৈছে আৰু চবপিনে GST আৰু বিমুদ্ৰাকৰণৰ সুফল আমাৰ ৰাজ্যখনতো পৰিছে আজি আমাৰ নিৰ্মাণ খণ্ডত পৰিছে আমাৰ নিবনুৱা যুৱক যুৱতীসকল আজি সংস্থাপনহীন হৈছে গোটেই কথাবিলাকৰ লগতে এই কথাখিনি জড়িত হৈ আছে যে আজি কেন্দ্ৰত
যখন বিজেপি সরকার আছে তেওঁলোকৰ যে ভুল নীতি যে ভুল অর্থনৈতিক নীতি তার ফলস্বরূপে জিএসটি আর বিমুদ্রাকরণ তার কুফল রাজ্যখন পড়ছে আর তার কুফল আর মূল্যবৃদ্ধিটো পড়ছে আর এইবিল কারণ সকল কারণ জড়িত হয়ে আছে। ফলত ভয়ানক অর্থনৈতিক মন্দাবস্থা আমার দেশখনলে আহিছে, জিডিপি গ্রোথ কমিছে 4.5% হয়েছে, এই গোটেই কথাবিলাক সামৰি আছে। আমার সকলকে ডাঙৰ কথা যে এই কথাবিলাক আমার দেশের বিত্তমন্ত্রী নির্মলা সীতারমন ডাঙরিয়ানির স্বামীয়ে তেখেতে হিন্দু কাকতত স্পষ্ট কৈছে। তেখেতে কৈছে যে সরকারখনের বিদেশ আমার বিজেপি সরকারখনক কৈছে তোমালকে আপনাদেরকে এই গোটেই কথাবিলাক অবজ্ঞা করে আছে। গতি দুর্ভাগ্যজনক কথা যে সরকারখনক হকিয়াবলগা হয়েছে, স্বয়ং বিত্তমন্ত্রী ডাঙরিয়ানির স্বামীয়ে হকিয়াবলগা হয়েছে। গতি আমি সেই কারণে আমি বিরোধী দলের আমি সরকারক মন্ত্রী ডাঙরিয়াক এটাই আহ্বান জানাইছিল যে আপনি এটা ব্যতিক্রমী উত্তর দিয়ক। সদায় কংগ্রেস সরকারত কি কৈছে, বিজেপি সরকারত কি কৈছে, এইবিলাক তেওঁলোক তুলনামূলকভাবে এটা উত্তর দিবলে গোটেই কথাখিনিকে লঘু করবলে চাই। বারম্বার আমি আহ্বান জানাইছো যে সচা যি ছবি আছে রাইজক দাঙি ধরক আর আমি বিরোধী দলের যে দায়িত্ব আছে সেটা আমি পালন করেছিল, কিন্তু আমি দুর্ভাগ্যবশত তেখেতের উত্তরত আমি সেইখিনি আছে স্পষ্টভাবে কথাখিনি উত্তর নাপালো আর তেখেতের উত্তর অসন্তুষ্ট হয়ে আমি বিধানসভা ত্যাগ করেছো। আর এফালে বিরোধী বিধানসভা ত্যাগ আর আনফালে পিঁয়াজর মূল্য বৃদ্ধি সন্দর্ভত যোগান মন্ত্রী ফণীভূষণ চৌধুরীর কি মন্তব্য আগবাইছে আমি তেওঁৰ প্রতিক্রিয়া এই মুহূর্তে আগবাইছো। আপনার এই বস্তু আপনাদের নাপাহিব, 2013 সনের পিঁয়াজের মূল্য কিমান আছে এইটা মনে রাখব। আপনাদের 2013 সনের পিঁয়াজের মূল্য মজা রেকর্ড আছে, 2013 সনের পিঁয়াজের মূল্য 80 টাকা হয়েছিল। সেইটো কেন কেউ বাহিব আপনাদের, সেইটো কেন বাহিব? এতিয়া আৰু মই আৰু এটা কৈছো যে মই পিঁয়াজৰ কথা কম না, আৰু কথা নকওঁ। এপ্রিলত 2016 সনের এপ্রিলত আপনাদের দিনত পনেরো টাকার পর 18 টাকা, 40 টাকা নয় 16 টাকার পর 20 টাকা, মন্ত্রী রিপ্লাই দিব নাই ডিস্টার্ব দিয়ে আছে কে ডিস্টার্ব আপনাদেরকে মন্ত্রী মিথ্যা তথ্য দিলে আমি মানি নল। আপনি
আৰু এনেদৰে পিঁয়াজৰ মূল্য বৃদ্ধি কেন্দ্ৰ কৰি সদনৰ মজিয়াত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় আৰু সদন ত্যাগ কৰে কংগ্ৰেছে। সময় আছে চমু বাণিজ্য বিৰতিৰ।